Hello friends, welcome to my home kitchen. My home kitchenৰ তৃতীয়টো ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ লেব্ৰা ভাজি বা লাব্ৰা তৰকাৰী। অসমীয়া সংস্কৃতিত লেব্ৰা ভাজি বা লাব্ৰা তৰকাৰীৰ এক গুৰুত্বপূৰ্ণ স্থান আছে। যিকোনো অনুষ্ঠান বিয়া সবাহে হওক বা বেলেগ যিকোনো অনুষ্ঠানৰ ভোজত লাব্ৰা ভাজিখন বা লাব্ৰা তৰকাৰীখন নহ'লেই নহয়। আমাৰ বহুতৰে ঘৰতো এই লাব্ৰা ভাজি বা তৰকাৰীখন প্ৰায়ে ৰন্ধা হয়। আহকচোন ভিডিঅ'টি মাজলৈ আগবাঢ়োঁ। এই লেব্ৰা ভাজিখন বনাবলৈ মই লোৱা সামগ্ৰীসমূহ হ'ল পটল, কেঁচা অমিতা, ভাতকেৰেলা, মূলা। লগতে লৈছোঁ 4টা ডাঙৰ আলু, মধ্যমীয়া জোখত টুকুৰা কৰি লৈছোঁ। এইখিনিয়ে হ'ল লাব্ৰা ভাজিখনৰ বাবে প্ৰয়োজনীয় মূল উপাদান। ইয়াৰ লগতে লৈছোঁ মই মিঠাতেল, মছলা, চেনি আদি। আপোনালোকে ভিডিঅ'টোত নিশ্চয় দেখিবলৈ পাব। প্ৰথমে মই কেৰাহী এটা গৰম হ'বলৈ দিছোঁ। তাত জোখৰ মিঠাতেলখিনি গৰম হ'বলৈ দি অকণমান চেনি দি দিছোঁ। লগতে দিছোঁ পাঁচফোৰণ। এতিয়া 3টা ডাঙৰ পিঁয়াজ টুকুৰাকৈ কাটি তেলত ফ্ৰাই কৰিলোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভজা হোৱাত মই এটা ডাঙৰ বিলাহী কাটি দিছোঁ। আকৌ বিলাহীটো 2 মিনিটৰ কাৰণে ভাজি ল'ম। বিলাহীটো ভজা হৈ গৈছে। এতিয়া ইয়াতে মই দি দিছোঁ কাটি থোৱা আলুখিনি। আলুখিনি মই 2 মিনিটৰ কাৰণে ভাজি ল'ম। এতিয়া ইয়াতে দি দিম কাটি থোৱা পাচলিখিনি। আকৌ লৰাই ভাজিম। এতিয়া ইয়াতে দিছোঁ প্ৰয়োজন অনুপাতে নিমখ আৰু হালধি। নিমখ আৰু হালধি দিয়াৰ পিছত আকৌ এবাৰ লৰাই ভাজিম আৰু ঢাকোন বন্ধ কৰি 10 মিনিটৰ কাৰণে কম জুইত সিজিবলৈ দিম। আমাৰ 10 মিনিট হৈ গৈছে। এতিয়া মই ইয়াতে জিৰা গুড়ি আৰু জালুক গুড়ি দিম। আকৌ 10 মিনিটৰ কাৰণে ঢাকোন নোহোৱাকৈ ভাজি ল'ম। পাচলিখিনি ভাজি থাকোঁতে মই জুই একেবাৰে কমাই লৈছোঁ, কিয়নো মছলাখিনি দেই যাব পাৰে। এতিয়া ইয়াতে এড কৰিছোঁ পানী। প্ৰথমে মই অলপ পানী দিম আৰু ঢাকোনখন বন্ধ কৰি হাই ফ্লেমত উতলিবলৈ দিম। আঠৰ পৰা 10 মিনিট পাছত ঢাকোনখন খুলি দেখিলোঁ যে পানীখিনি একেবাৰে শুহি গৈছে। তৰকাৰীখিনি মই পুনৰবাৰ লৰাই ভাজিলোঁ আৰু ইয়াতে আকৌ অকণমান পানী এড কৰি পুনৰবাৰ ঢাকোন বন্ধ কৰি সিজিবলৈ দিলোঁ, কিয়নো ভালদৰে সিজা নাছিলে। এনেদৰে প্ৰায় 5 মিনিট সময় মই উতলিব দিলোঁ। 5 মিনিট পিছত দেখিলোঁ যে তৰকাৰীখনত
পানী আছে আৰু মই সেই পানীখিনি নোহোৱা কৰিবলৈ অলপ সময় জুইত ৰাখিলোঁ। ঢাকোন নিদিয়াকৈ হাই ফ্লেমত উতলিবলৈ দিলোঁ আৰু মই মাজে মাজে হেতাৰে লৰাই থাকিলোঁ যাতে তলত লাগি নধৰে। এয়া আপোনালোকে দেখিবলৈ পাইছে পানীখিনি ক্ৰমান্বয়ে কমি আহিছে আৰু তৰকাৰীখনো ধুনীয়াকৈ সিজি আহিছে। আমাৰ লেব্ৰা তৰকাৰীখন প্ৰায় ৰেডি হৈ গৈছে আৰু মই এতিয়া গেছ বন্ধ কৰি দিম। এয়ে আছিল আজিৰ লেব্ৰা তৰকাৰী বা ভাজিৰ ৰেচিপি। আশা কৰোঁ ৰেচিপিটো আপোনালোকে চাই ভাল পালে। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে নিশ্চয়কৈ চেনেলটি আগুৱাই যোৱাত সহায় কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।